Hello guys, complain di dilu. Aro baca lagi complain di. Aro etia result tu kihoy. Ami dah hapam baru. Olapan pisot. Welcome to a new vlog. My aru exam dibor kane ready hoy golu rati poy poy aru ekdom starting or vlog banabo noilu baru moi bahut joldi uthisilu tetia pura vlog to banabo noilu jetu pohi asilu aru eti exam dibole jao etar pura exam ase etia 12:30 man bajile aru amar pura osorote ha 10 minute man lage sake lai lai gole to tatkao kom time lage garit gole to mo jao khuskari jabo lagibo jetu aru keneko hoy ki hoy dekha rekim baru apnalke sarigo video to moi jana mai bele aru aji subject to hoyse jurisprudence mo last video to koisilu to jurisprudence Let's see ki hoy ki nahoy janai asu sarigo 3 hours later. Hello everyone, exam di ahi golu aru exam bhale gol ekhi hostel le jai asu baki olopman phuribo jam. So guys, all of ulai jaun, ulai ahilu mane eri ki boli ko exam exam di lalu eta abelu obisalo lunch korana ki baki khailo to sarakok video tu apnalok dekhaisu aru aji mane ki bata belek dekhaba borabo go deri loike sarakok ki sarakok to guys moi aji ahi goisu cotton college or sammukhot sambhot na asolte side or phale je heri street food er dokan bura ase tata ai goisu aji street food khabo mon goise ki khau ki na khau dekhao baru aru moi majhe majhe ahi eta ko baru khabo kane Video করা নাই বাৰু আজি মই ভিডিওটো কৰিলো আৰু আপোনালোকক দেখাও গাইস এইবা এই মাত্ৰ মই ব্লগিং কৰোতে পুৰা গাড়ী ফেৰি কাহি দি আহি আছে এপৰ আমাৰ মই নিজৰ সাইডতে আছিল মই এই দোকানবোৰ দেখি কি খাও কি নাখাও লাগি গৈছে জানেনে এনে ষ্ট্ৰীট ফুড খাই মই খুব ভাল পাও এই ফালে মানে নেহেরু পার্কৰ কাষত মজা মজা ষ্ট্ৰীট লাইট আছে এই পার্কৰে লাইট থাকে তো ইয়াত মানে ভালকৈ পৰিছে এইকাৰণে পুৰা মই ভিডিঅ' বনাই ললোঁ আৰু তাতে একো নাখাওঁ অ ইয়াতে ভাল লাগিব তাতে একো নাখাওঁ মই উফ এনেই অলপ ফুৰিব আহিছোঁ আৰু মানে বাকী হোষ্টেলত যাই ফেলে হোষ্টেলৰখিনি দেখাম বাৰু চাওকচোন ইমান বেছি ধুনীয়া লাগিছে ন আৰু ইফালে মই কেইটামান ভিডিঅ' বনাই ল'লোঁ আপোনালোকে মোৰ ইনষ্টাগ্ৰামত যাব ইনষ্টাগ্ৰামত ফ'ল' কৰিব তাত ধুনীয়া ধুনীয়া ৰীল কেইটামান দিছোঁ বাৰু মই চাবলৈ নাপাহৰিব আৰু বহুতে মোক ইনষ্টাগ্ৰামত মেছেজ কৰিছে তাৰ বাবে থেংক ইউ ছ' মাছ আপোনালোকৰ মৰম আৰু আশীৰ্বাদ অবিহনে মই কেতিয়াও আগবাঢ়ি যাব নোৱাৰিম সেইকাৰণে মোক এনেদৰে মৰম আৰু ছাপৰ্ট কৰি যাব আৰু এয়া চাওকচোন ফেঞ্চিত ইমান ধুনীয়া ধুনীয়া ফুল আছে ন ফুলবোৰ দেখিলে এনেও মনটো ভাল লাগিয়ে যায় দিয়কচোন নহয় জানো আৰু ওলাই আহি আছোঁ চিটিৰ পৰা আজি একো নাখালোঁ স্পেচিয়েলি তাত মানে ইমান এটা খাচ একো দেখাই নাপালোঁ এনে জাষ্ট দেখি ফেলে লোভে লাগিছিল কিন্তু কি খাওঁ কি নাখাওঁ লাগিল বাবে মই গুচি আহিলোঁ আৰু আজিকালি গুৱাহাটীত ইলেক্ট্ৰিক বাছ চলা কৰিছে সেইকাৰণে অলপমান প্ৰদূষণটো মানে অলপ পলিউশ্যনটো কম হ'ব বাৰু সেইটো দেখি ভাল লাগিছে আৰু ইয়াতে আহি মানে আদাবাৰীৰ ফালে আহি পেলাই মই চিকেন পকৰা খালোঁ গাইজ আহি গ'লোঁ মই কেম্পাছ কিন্তু আজিৰ ভিডিঅ'টোত মানে দুদিনৰ শ্বুট আছে মানে দুদিন শ্বুট মানে কালি এক্সামৰ আগদিনা মানে যোৱাকালি ৰাতি আৰু ইভিনিং টাইমখিনিও মই শ্বুট কৰি ৰাখিছোঁ এতিয়া দেখা পাব বাৰু আপোনালোকে সেইফালে চিকেন খাই আহিলোঁ আৰু এতিয়া হোষ্টেলো যাম আৰু আপোনালোকে চাই লওক এনজয় কৰক আৰু মানে কালি যোৱাকালি মানে আমি পুৰা কমপ্লেইন দিবলৈ গৈছিলোঁ সেইকাৰণে মানে আপোনালোকক কৈছিলোঁ যে গধূলিলৈকে চাই থাকক মই এটা কথা কৈছোঁ আৰু দেখা পাব দিয়কচোন কিয়ৰ কি কমপ্লেইন সকলো দেখা পাব ভিডিঅ'ৰ শেষলৈকে চাই থাকক তেতিয়া গম পাব আৰু কালি এটা ভিডিঅ' আহি আছে আপোনালোকে বহুত মানে ডিমাণ্ড কৰি আছে আৰু এইটোৰ ওপৰত যে আপোনালোকৰ নামবোৰ ল'ব লাগে আৰু শ্বৰ্টছ ভিডিঅ'ত মানে ইমান ইমান মানুহৰ নাম কোৱাটো একদমেই পচিবল নহয় সেইকাৰণে মই এটা লং ভিডিঅ' বনাম আৰু লং ভিডিঅ'ত মানে চবৰে নামকেইটা কৈ যাম সেইকাৰণে লং ভিডিঅ'টোৰ কাৰণে কালি ৱেইট কৰিব গধূলি 7টা বজাত দিম তো চাবলৈ নাপাহৰিব আৰু গাইজ এতিয়ালৈকে যদি আপোনালোকে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই তেনেহ'লে ফ'ল' কৰি ল'ব কাৰণ আজিও মই এনেকৈ কিবা এটা ৰীল চিল বনাইছোঁ ৰীল দি থাকিম বাৰু আৰু ইনষ্টাগ্ৰামত বহুতে মোক মেছেজ কৰিছে ফ'ল' কৰিছে তাৰ বাবে থেংক ইউ ছ' মাছ মই যিমান পাৰোঁ চবকে মেছেজৰ ৰিপ্লাইবোৰ দিবলৈ ট্ৰাই কৰিছোঁ কিবা কথা পাতিবলগীয়া থাকিলে মোক ইনষ্টাগ্ৰামত মেছেজ কৰিব আৰু মোৰ ফেচবুক পেজটো ফ'ল' কৰিব লিংকটো ক'ত আছে জানেনে লিংকটো আছে কমেণ্ট বক্সত একদম ওপৰতে আছে পিন কৰি থোৱা তাতে লিংকটোত মানে লিংকটো ক্লিক কৰিব ফেচবুক পেজ আৰু ইনষ্টাগ্ৰামত গৈ মোক ফ'ল' কৰি ল'ব আৰু মোক এটা মেছেজ দি দিব ক'ৰ পৰা চাই আছে বা ভিডিঅ'বোৰ চাই কেনেকুৱা পাইছে কিবা নতুন চাজেশ্যন থাকিলে কিবা যদি মোক ক'ব লগা আছে মোক একদম মানে কৰিব পাৰে একদম ফ্ৰী লগতে মোক কমেণ্ট একদমেই কৰিবলৈ নাপাৰিব ভিডিঅ'টোত লাইক কৰি দিব আৰু চেনেলটোত যদি নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব এতিয়া মানে কালিৰ ভিডিঅ'খিনি এনজয় কৰক চৰ্দি অলপমান লাগি আছে আৰু মই জল্দি জল্দি কথা ক'ব লগা হৈছে কাৰণ এতিয়া হোষ্টেল যাওঁ উফ তো কালিখিনি এনজয় কৰক কালি গধূলি কেনেকৈ কি কমপ্লেইন দিলোঁ কি হ'ল কি নহ'ল দেখাইছোঁ চাই থাকক এইখিনি হৈছে কালিৰে ভিডিঅ' আৰু আবেলি মই ওলাই গৈছিলোঁ আৰু আপোনালোকক মই জিঅ' মাৰ্কেটখন হয়তো লং ভিডিঅ'ত দেখুওৱা নাই ছ' গাইজ আবেলি হৈ গ'ল আৰু ইফালেই দেখিছেনে ছানছেট হোৱাৰ টাইম
একদম মানে আজি কিবা এটা বস্তু লবলগীয়া আছে, সেইকাৰণে মই যাই আছো মার্কেটত। এই এইখন মার্কেট আমাৰ ওচৰতে আছে, তো মার্কেটত যাওঁ, কিবা এটা ইম্পৰ্টেণ্ট বস্তু লবলগীয়া আছে, নহ'লে মই নগলো হয় মানে, সেইটো লৈ আহোঁ। আগতে দিয়া লং ভিডিঅ'বোৰত হয়তো মই আপোনালোকক মার্কেটৰ ভিতৰখন দেখুৱাইছোঁ, কিন্তু তেতিয়া মোৰ অডিয়েঞ্চ বেছি নাছিলে, কিন্তু আজি মই দেখুৱাই দিছোঁ। আৰু জিও মার্কেটত কি নাপায় মোক সেইটো সোধক, চব পায় মানে, আমাৰ ষ্টুডেণ্ট লাইফত হোষ্টেল লাইফত যি লাগে চব পায়। গাইজ এতিয়া গধূলি হৈ গ'ল আৰু মই সেইফালে পঢ়িও আছোঁ, আৰু এতিয়া মোৰ ভোক লাগিছে, সেইকাৰণে এক পেকেট মেগি বনাই খাই দিওঁ। তাৰপিছত আৰু লাহে লাহে ডিনাৰো দিব, আৰু ভয় লাগি আছে যিহেতু কালি এক্সাম আছে, আৰু এক্সামৰ আগদিনাটো ভয় লাগিবই দিয়কচোন। হ'লেও পঢ়ি আছোঁ বাৰু, নিজৰটো বেষ্ট দিম, তাৰপিছত যি হয় দেখা যাব ৰিজাল্ট ন, সেইটোৱে এইখিনি কৰিলোঁ। তাত মাৰ্কেটৰ পৰা আহি আকৌ পঢ়িবলৈ লাগি গ'লোঁ, যিহেতু জুৰিষ্প্ৰুডেন্সৰ এক্সাম আছিলে, আৰু নোটছখিনি পঢ়িছোঁ, মানে ৰিভিজন কৰি আছোঁ। এক্সামৰ আগদিনা সদায় ৰিভিজনে হয় দিয়কচোন। পঢ়ি থাকোঁতে মাজতে মোৰ ভোক লাগিলে, এনেও গধূলি কিবা এটা খাব মন যায় থাকে, সেইকাৰণে মেগী বনালোঁ। আৰু এইকেইদিন মেগী প্ৰায় সদায় খোৱাৰ নিচিনা হৈ আছে, মই জানো খোৱাটো বেয়া, কিন্তু উপায় নাই, পৰীক্ষাৰ টাইম হয় আৰু এতিয়া এনেকৈ একো স্পেচিয়েল একো বনাই থাকিবৰো সময় নাই, জল্দি হোৱা বস্তু খাব লাগে, যেনে মেগী জল্দি হৈ যায়, দুই মিনিটতে বনাবলৈ ট্ৰাই কৰোঁ মই, তো সেইটোৱে আৰু। তাৰপিছত মেগী ৰেডি কৰি ল'লোঁ মই, এয়া একদম চিম্পলকৈ বনাইছোঁ যাতে টাইম ৱেষ্ট নহয়। মেগী খাই খাই একদম পঢ়িবলৈ লাগি যাম আৰু। এতিয়া অলপমান ৰিভিজন আছে, সেইখিনি ৰিভিজন কৰা হোৱাৰ পিছত প্ৰায় মোৰ হৈয়ে যাব। কিন্তু আমাৰ বাহিৰত ইমান বেছি হাল্লা হৈ আছিল, মানে প্লে'গ্ৰাউণ্ডখনত ইমান মানে কিবা চাউণ্ড আহি আছিল, গান আৰু ইফালে কিবা খেলাও চলি আছিল, সেইকাৰণে বহুত প্ৰব্লেম পাই আছিলোঁ। Later that same evening amar bahut halla hoy ase field dot gaan bojay ase ipl choli ase amar kal e exam ase hekare ami company jabo hekare ami ite company jabo let's go to us গাইজ আপোনালোকক কালিৰ ভিডিঅ'টোতো কৈছিলোঁ যে এক্সাম আছে, তাৰপিছতো ইমান হাল্লা হৈ আছে, কিবা ফিল্ডত খেলা চেলা চলি আছে, সেইকাৰণে আজি আমি কমপ্লেইন দিব যাই আছোঁ গোটেই ল'ৰা ছোৱালীখিনিয়ে। লেটছ চি কি হয় কি নহয়, দেখা যাব, কাণ চান খোলা হৈ গৈছিলোঁ। চ' আমি কেইজনীমান ছোৱালী ওলাই আহিছোঁ, সেইখন যে ফিল্ড দেখিছে সেইখন ফিল্ডতে হাল্লা হৈ আছে, পুৰা ডাঙৰ ডাঙৰকৈ এংকৰিং কৰি আছিল, মিউজিকো বজাই আছিল, একদম মানে কি কৰিব আৰু। তাকে আহিছোঁ ক'বৰ কাৰণে, বেয়াকৈ নকওঁ বাৰু, ভালকৈ ক'ম যে অলপমান চাউণ্ডটো কমাই দিয়ক, যিহেতু হোষ্টেলটো কাষতে আৰু এক্সাম আছে আমাৰ, সেইকাৰণে। হেৰু গাইজ, কমপ্লেইন দি দিলোঁ আৰু মজা লাগিল কমপ্লেইন দি, আৰু এতিয়া ৰিজাল্টটো কি হয় আমি দেখা পাম বাৰু অলপমান পিছত, আৰু কালিও দেখা পাম। মই আপোনালোকক কৈ থাকিম, মই যিহেতু ডেইলি ব্লগিং কৰি থাকোঁ, আপোনালোকে আজিৰ কথাখিনি গম পালে কালি আকৌ গম পাব কি হ'ব কি নহ'ব, তো চাই থাকিব। যেতিয়া ডিনাৰ টাইম হৈ গ'ল আৰু মই পঢ়িও আছিলোঁ, আৰু তাৰপৰা অহাৰ পিছত মই পঢ়িও আছিলোঁ, আৰু ইফালে ডিনাৰত চাওকচোন আজি ভেজ দিছে, এয়া কিবা ভাজি, আলু ভাজি, বেঙেনা ফ্ৰাই, চব্জি, দালি আৰু কিবা এটা বেলেগ কিবা চব্জি হ'ব, তো সেইটোৱে এইখিনি খাই লওঁ মই। আৰু আজিৰ ভিডিঅ'টো মই ইয়াতে এণ্ড কৰিছোঁ, যদি ভাল পালে প্লিজ একদম নাপাহৰিব লাইক কৰিবলৈ আৰু এটা কমেণ্ট কৰি দিবলৈ, লগতে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিব পাৰে, আৰু আপোনালোকে মোক এনেদৰে মৰম কৰি পেলাই আগবঢ়াই লৈ গৈ থাকিব মই তাৰে আশা কৰিছোঁ। আৰু কিবা নতুন ছাজেশ্যন থাকিলে, কিবা দিয়া পৰামৰ্শ থাকিলে মোক কমেণ্টত ক'ব পাৰে, আৰু কমেণ্ট বক্স আপোনালোকৰ কাৰণে সদায় খোলা আছে, কমেণ্ট কৰিবলৈ একদম নাপাহৰিব। তো ইনষ্টাগ্ৰামত ফ'ল' কৰিবৰ কাৰণে আপোনালোকে ক'ত যাব লাগিব জানেনে, কমেণ্ট বক্সত যাব লাগিব, তাতে ওপৰতে আছে লিংক, মই দি থৈ দিছোঁ লিখি পেলাই, তাতে যাই পেলাই আপোনালোকে লিংকত ক্লিক কৰিব, মোৰ প্ৰফাইল পাই যাব, তাত ফ'ল' কৰিব, মোৰ পষ্টবোৰ লাইক কৰিব, মোক মেছেজো কৰিব, মই সকলোকে প্ৰায় ৰিপ্লাই দিবলৈ ট্ৰাইয়ে কৰোঁ যিমান পাৰোঁ, আৰু মোৰ ফেচবুক পেজটো ফ'ল' কৰিব, ফেচবুক পেজটো নতুন হয় বাট হ'লেও মানে মই ট্ৰাই কৰি আছোঁ তাত এক্টিভ থাকিবলৈ, প্লিজ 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 ফ'ল' কৰিব ফেচবুক পেজ আৰু ইনষ্টাগ্ৰামত। তো আজিলৈ ইমানেই, বাই বাই, থেংক ইউ ফৰ ৱাচিং, লাভ ইউ অল, বাই।